এনে ধৰণে আমাৰ নিজস্ব স্বকীয় নিজৰ ঈশ্বৰ আছে আৰু এইখিনিত আমি উল্লেখ কৰিব লাগিব রাম লক্ষণ আৰু সীতাক হেম্পু মুখাঙ্কি ৰাসিঞ্জাৰ লগত যি তুলনা কৰা হয় আচলতে সেয়া ভুল ধাৰণা কাৰণ শিৱ বিষ্ণু আৰু পাৰ্বতী এই তেওঁলোকৰ লগতো কিছু কিছু ক্ষেত্ৰত তুলনা কৰা আমি দেখিবলৈ পাওঁ কিন্তু এই ক্ষেত্ৰত আমি আমি মানি ল'ব নোৱাৰোঁ আমি এইখিনি এটা ক'ব লাগিব ৰাম আৰু লক্ষণ যে ঈশ্বৰ তেওঁলোকে ভাই ককায়েৰ সম্বন্ধ